নমস্কাৰ, নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠানলৈ মই প্ৰান্তিয়ে আপোনালোক সকলোকে জনাইছো স্বাগতম। অসমীয়া ছবিৰে আন্তঃৰাষ্ট্ৰীয় মাধ্যমত জিলিকি উঠা ৰিমা দাস পুনৰবাৰ জিলিকি উঠিছে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত। আজি আমাৰ সৈতে আছে ৰিমা দাস, স্বাগতম জনাইছো আপোনাক। ধন্যবাদ প্ৰান্তি। হয়, এইবাৰ 16 সংখ্যক এছিয়া পেচিফিক স্ক্ৰীণ এৱাৰ্ডৰ বাবে আপুনি যিহেতু মনোনীত হৈছে, গতিকে প্ৰথমে আপোনাক অভিনন্দন জনাইছো। আপোনাৰ এই মুহূৰ্তত অনুভৱ কেনেকুৱা? খুব ভাল অনুভৱ আমাৰ কাৰণে। ভিলেজ ৰকছাছৰ, স্পেচিয়েলি ভিলেজ ৰকছাছৰ পৰা আৰম্ভ হৈ কেতিয়াবা কেতিয়াবা এনেকুৱা কথা হয় যে ইমান, কাৰণ ভিলেজ ৰকছাছখন ইমান ওপৰলৈ গুচি গৈছিল, তাৰপিছত মই চিনেমা মানে নিৰ্মাতা হিচাপে মোৰ প্ৰতিখন চিনেমাত কেনেকুৱা ধৰণৰ এটা অনুভৱ হ'ব, হয়তো ভিলেজ ৰকছাছৰ নিচিনা বুলবুলত নহ'ব পাৰে, বুলবুলৰ নিচিনা তোৰা হাজবেণ্ড নহ'ব পাৰে, কিন্তু তোৰা হাজবেণ্ডৰ জাৰ্ণিটো মোৰ কাৰণে অকণমান বেলেগ ধৰণৰ, স্পেচিয়েল। আৰু এইবাৰ ইয়াতে এজিয়া স্পেচিফিক স্ক্ৰীণ এৱাৰ্ডছত, য'ত আমাৰ মোক বেষ্ট ফিল্ম হিচাপে মনোনীত কৰিছে, তাত পৃথিৱীৰ বিভিন্ন মানে কি ভাল ভাল আছে, যেনেকে চেলিন সং, পাষ্ট লাইভছ এতিয়া খুব কথা তেওঁৰ হৈ আছে, তাৰপিছতে ফৰ এভিল ডাজন্ট এক্সিষ্ট, ফৰ ব্ৰাদাৰ্ছ, এনেকুৱা কিছুমান চিনেমা আছে, আৰু তেওঁলোকৰ মাজত যেতিয়া এনেকে মনোনীত কৰাৰ কাৰণে মই খুব ভাল, এইটো এটা মোৰ কাৰণে চাগে, যেতিয়া চিনেমাখন টৰন্টো ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেললৈ গৈছিল, তাত যিটো ছেকশ্যন আছিলে প্লেটফৰ্ম ছেকশ্যন, গতিকে প্লেটফৰ্ম ছেকশ্যনটোত তেওঁলোকে এটা কম্পিটিশ্যনৰ এইটো ছেকশ্যন আছিলে, আৰু য'ত তাৰমানে তেওঁলোকে পৃথিৱীৰ বিভিন্ন ঠাইৰ যিকেইগৰাকী ডিৰেক্টৰ এটা আৰ্টিষ্টিক, তেওঁলোকৰ এটা ডিষ্টিংটিভ ষ্টাইল থাকে, নিজস্ব এটা থাকে শৈলী, সেইটোৰ কাৰণে সেয়া কৰিছিলে, তেওঁলোকে ছিলেকশ্যন কৰিছিলে, গতিকে সেইটোৰ পিছত তোৰাজ হাজবেণ্ডৰ জাৰ্ণি এতিয়ালৈকে এইটো এছিয়ান স্ক্ৰীণ এৱাৰ্ডছত হোৱা এইটো এটা দ্বিতীয়টো ডাঙৰ মোৰ কাৰণে বিশেষকে এটা সফলতা বুলি ক'ব পাৰি। সেইটো কাৰণে যিখনেই চিনেমা নহওক কিবা কিবি এনেকুৱা হৈ থাকিলে ভাল লাগে, আৰু নতুন নতুন ধৰণৰ, এইবিলাক আগতে হোৱা নাছিলে, এইটো অকণমান বেলেগ নতুন এটা অভিজ্ঞতা। সেইটোৱে এই প্ৰগ্ৰেমটো কেতিয়া হ'ব? এইটো মই যাব লাগিব চাগে 1 নৱেম্বৰ এনেকুৱা, তেওঁলোকৰ 3 নৱেম্বৰ তাত গ'ল্ড কোষ্ট অষ্ট্ৰেলিয়াত প্ৰগ্ৰেমটো হ'ব। এখন যিটো আপোনাৰ তৰাজ হাজবেণ্ড একেবাৰে কোভিডৰ পটভূমিক লৈ আপুনি নিৰ্মাণ কৰিছে, এটা খুব সাংঘাতিক চিটুৱেশ্যন আচলতে সেইটো সকলোৰে ক্ষেত্ৰত হৈছিলে সেই সময়ত, গতিকে আপুনি মানে কেনেকৈ মনলৈ আহিল যে মই এইটো বিষয়ক লৈ ছবিখন নিৰ্মাণ কৰোঁ? কেনেকৈ মনলৈ আহিলে বুলি কথা নাই, কাৰণ মই যেতিয়া মুম্বাইৰ পৰা তাতে গ'লো, প্ৰথম লকডাউনটোৰ পিছত 3 মাহ মই আছিলোঁ মুম্বাইত থাকিব লগা হ'ল হঠাতে, তাৰপিছত ঘৰত ঘূৰি যাওঁতে মোৰ কিবা এটা কৰিব লাগে, আৰু মোৰ নিজৰ এটা ছেটআপ এটা আছে, নিজৰ কেমেৰা ছাউণ্ডৰ নিজৰ ছেটআপ এটা আছে, সেইটো কাৰণে তেতিয়া এনেকুৱা নাছিলে যে মই ক'ৰবাৰ পৰা কেমেৰা আনিব লাগিব, ক'ৰবাৰ পৰা ছাউণ্ড এইবিলাক হায়াৰ কৰিব লাগিব, আৰু তেতিয়া দুগৰাকী মই পালোঁ, তেতিয়া ৰাহুল ৰাভা আৰু হৰ্ষ, তেনেকে প্ৰথমতে থকাৰ কাৰণে আৰম্ভ কৰা গ'ল যিটো ভাবিলোঁ। গতিকে মই যদি চাব যাওঁ, প্ৰথম অৱস্থাত চিনেমাখন গিৰিয়েক ঘৈণীয়েকৰ যিটো সম্পৰ্ক তেওঁলোকৰ, এই তেনেকে আচলতে চিনেমাখন আৰম্ভ হৈছিলে আৰম্ভণিটো, কিন্তু লাহে লাহে মই যেতিয়া, মই সেইখিনি অৱস্থাত গম পোৱা নাছিলো যে কিমান বাহিৰত আমি শ্বুট কৰিব পাৰিম, কেনেকুৱা ধৰণৰ পৰিৱেশ হ'ব, কাৰণ বহুতখিনি এটা ৰিস্কি আছিলে, সকলোৱে জানো আমি কেনেকুৱা এটা অৱস্থা আছিল, কিন্তু লাহে লাহে আমি ওলাবলৈ আৰম্ভ কৰিলোঁ, ওলাওঁতে মানে ঘৰৰ পৰিয়ালৰ পৰা আৰম্ভ কৰি চুবুৰীয়াৰ পৰা আৰম্ভ কৰি এনেকুৱা লাগিলে যেন গোটেই পৃথিৱীখনেই নিজৰ তাতে চিনেমাখন সোমাই পৰিল, যদিও এটা ঠাইৰে কেৰেক্টাৰ, কিন্তু যিখিনি কেৰেক্টাৰ আমাৰ ছবিখনত আছে তেওঁলোকে এটা বিভিন্ন ধৰণৰ বেলেগ বেলেগ এটা বেকগ্ৰাউণ্ডৰ পৰা অহা, গতিকে চিনেমাখন
কোভিড পরিস্থিতিত যদিও করা গৈছে, মই সাংঘাতিকভাবে কোভিডৰ চিনেমা তার পরিস্থিতিটো তেনেকুৱা, কিন্তু মোৰ কাৰণে এখন চিনেমাৰ অনুভৱটো তাত প্ৰেম বন্ধুত্বৰ পৰা আদি কৰি বিভিন্ন সৰু সৰু কিছুমান কথা আনিবলৈ যত্ন কৰা হৈছে। আপোনাৰ ছবিসমূহত আমি এতিয়ালৈকে দেখিছোঁ যে ভিলেজ ৰকষ্টাৰে হওক বা বুলবুল কেন সিঙে হওক বা তৰাজ হাজবেণ্ডে হওক, এইকেইখন ছবিত আপুনি যিসমূহ আমাৰ জনপ্ৰিয় অভিনেতা অভিনেত্ৰীক তেওঁলোকক নলয়, আপুনি একদম আননোন ফেচ ইয়ালৈ আনে। আচলতে তেওঁলোকক আপুনি ছিলেক্ট কৰোঁতে তেওঁলোকৰ নাটক বা অভিনয় ক'ৰবাত চাই ছিলেক্ট কৰে নে কেনেদৰে কৰে, আপোনাৰ ছিলেকশ্যনটো কেনেকুৱা? মই বহুত সময় লওঁ, প্ৰথম কথাটো হৈছে বহুত সময় লওঁ। এতিয়া মই এনেকুৱা অভিজ্ঞ যিখিনি প্ৰফেচনেল এক্টৰ তেনেকৈও কাম কৰিছোঁ। এইখন চিনেমাতো দুগৰাকী তিনিগৰাকী এক্টৰ আছিলে, মালয়া গোস্বামী বাইদেউ হওক, সীমান্ত মালাকৰ মালাকৰ শৰ্মিষ্ঠা, এনেকৈ এনেকৈ কোনোবা কোনোবা আছিল। মই কিন্তু যে মই কিছুমান যেতিয়া এটা ষ্টৰি কৰা যায়, এতিয়া ইয়াতে মই আৰু 2-3টামান বেলেগ বেলেগ প্ৰজেক্ট কৰি আছোঁ, তাততো গোটেইখিনি প্ৰফেচনেল আৰ্টিষ্টৰ লগতে কাম কৰি আছোঁ। কিন্তু আমাৰ যিটো ফ্লাইং ৰিভাৰ ফিল্মছ প্ৰডাকশ্যন আছে, তাৰ পৰা যেতিয়া কাম কৰা যায়, তেতিয়া মই জানো যে এই কাহিনীটোত মোৰ দুবছৰ চলি থাকিব পাৰে, এবছৰ বা 3 বছৰো চলি থাকিব পাৰে। সেইকাৰণে অকণমান ওচৰ চুবুৰীয়া বা নন এক্টৰ হ'লে সুবিধা হয়, সেইটো এটা কথা। আৰু যেতিয়া মই তেওঁলোকক বিশেষকৈ ছিলেকশ্যন নিৰ্বাচন কৰা হয়, তেতিয়া মই বেছিভাগ সময় মই কোনো অডিশ্যন নলওঁ। মই মানুহগৰাকীক চাওঁ, তেওঁক এই কেৰেক্টাৰটোত যাবনে নাই, এনেকে ধৰণে তেওঁৰ কেনেকে কথা পাতিছে, কেনেকুৱা ধৰণকে খোজকাঢ়িছে, এইবিলাক গোটেইখিনি বস্তু মই অবজাৰ্ভ কৰি মোৰ নিজৰ ইন্টুৱেশ্যনটো ফলো কৰিয়ে তেওঁলোকক নিৰ্বাচন কৰা হওক। 99% মই অডিশ্যন লোৱাই নাই, তাৰমানে বেছিভাগ মই অডিশ্যন নলওঁ। এইখন ছবিটো আপোনাৰ ঘৰৰ মানুহে অভিনয়ো কৰিছে, তৰা সাসপেন্ডত ভাইটি অভিনয় কৰিছে। শিশুৰ লগত আচলতে কি হয়, তেওঁলোকে মোৰ নিজৰ ধৈৰ্যটো বহুত বঢ়াই দিলে, গতিকে এনেকুৱা মানে শিশুৰ লগত এটা খুব ভাল লগা সময় শ্বুটিঙৰ সময়ত তেওঁলোকক ভালকে জনা, তেওঁলোকৰ পৰা বহুত কথা শিকিব লগা থাকে, সেইখিনি হয়। আৰু তাৰপিছত শ্বুটিং কৰাত অসুবিধাটো থাকে, বিশেষকে তেওঁলোকৰ যিটো মুড এটা থাকে, সেইখিনি সময়ত শিশু কেইজনক যেনেকে ডাঙৰ মানুহ হ'লে তেওঁলোকে নিজে হিচাপে ৰেছপনচিবল হৈ থাকে যে কেনেকে কৰিব লাগিব, কি সময়ত কৰিব লাগিব, আহিব লাগিব। তেওঁলোকৰ তেনেকুৱা কোনো ধৰা বন্ধা নিয়ম নাথাকে, হঠাতে মুডটো সলনি হৈ যায়। সেইখিনি সময়ত আৰু ধৈৰ্য ধৰি এডজাষ্ট কৰি ল'ব। আপুনি প্ৰকৃতি ভাল পায়, হয়তো প্ৰকৃতিৰ লগত আপোনাৰ ছবিসমূহতে প্ৰকৃতিৰ লগত আপুনি খেলা দেখিব পোৱা যায়। প্ৰকৃতি মই খুব ভাল পাওঁ, আৰু আগৰ পৰাই সৰুৰ পৰাই মই এই ভিলেজক ধুনুক দেখাৰ নিচিনাকেই মই এনেকে নদীয়ে গছে বা তেনেকে ঘূৰি ফুৰি খুব ভাল পাওঁ। আৰু তুমি যিহেতু সুধিছা প্ৰকৃতিৰ কথা সুধিছা, সেইটো কাৰণে মই এইটো কথা ক'ম যে যেতিয়াৰ পৰা বিশেষকৈ মই বাহিৰত থাকিবলৈ আৰম্ভ কৰিলোঁ, আৰু এতিয়াও মই যেতিয়া ঘৰ এয়াৰপৰ্টত নামি, মই সেইফালে মোৰ ঘৰ ছয়গাঁও, বকো ছয়গাঁৱত মোৰ ঘৰ, গতিকে মই যদি সেইফালে যাওঁ, যেতিয়া এয়াৰপৰ্টত নামো, গাড়ীখনত বহি যেতিয়া মোৰ সেই যাত্ৰাটো আমাৰ যিটো ৰাষ্ট্ৰীয় ঘাইপথৰ যিটো যাত্ৰা, সেইটো মোৰ খুব ভাল লগা। গৈ যেতিয়া ইমান যে আমাৰ প্ৰকাণ্ড প্ৰকাণ্ড ডাঙৰ ডাঙৰ গছেৰে ৰাধা চূড়া কৃষ্ণচূড়া বটগছ এনেকে মানে ডাঙৰ ডাঙৰ, মোৰ কাৰণে মানে সেই গছ একো একোজোপা মানে মন্দিৰৰ নিচিনা নহয়। সেই সময়ত মই এইখিনি কথা তোমাক কিয় ক'লো, কাৰণ এইবাৰ যেতিয়া মই ঘৰত গৈ গম পাইছোঁ যে গছবিলাকত নাম্বাৰ কিছুমান দিয়া হৈছে, নহয় বেছিভাগ গছত 90% গছ আছে য'ত নাম্বাৰ দিয়া হৈছে, মই ভাবি আছোঁ যে এই নাম্বাৰ কেলেই দিছে বাৰু। তাৰপিছতে মই গম পালোঁ যে এই গছবিলাক হেনো কাটিব, কলেন হ'ব। গতিকে তুমি প্ৰকৃতিৰ কথা সুধিছা যেতিয়া, যিখিনি জড়িত হৈ আছে, মই এইটোকে অনুৰোধ জনাম যে কেনেকে গছখিনি ৰাখিব পৰা যায়, কাৰণ এনেকুৱা 100-120 বছৰীয়া এই গছখিনি যদি কাটি দিয়া যায়,
তেতিয়া হলে মানে কেনেকুৱা এটা পৰিৱেশ হ'ব আৰু আমাৰ সিমানখিনি খাদ্য সামৰ্থ্য আছেনে নাই এনেকুৱা ধৰণৰ গছ এজোপা সেয়া কৰাৰ কাৰণে। গতিকে প্ৰকৃতিক এইকাৰণে ভাল পাওঁ মই, কাৰণ অহৰহ মই যেতিয়া ভিলেজ অফ চেলছৰ সময়ত কেমেৰাটো লৈ ঘূৰি আছিলো তেতিয়া মই গম পাইছো যে আমাৰ মানুহৰ ক'ৰবাত নহয় ক'ৰবাত কিছুমান কণ্ডিশ্যন থাকে ইজনে সিজনক ভাল পোৱাৰ কাৰণে। মই যদি কোনোবা এটাৰ কাৰণে কিবা এটা কৰোঁ কোনোবা এজনৰ কাৰণে, আমি বিচাৰোঁ যে তেওঁ মোক এনেকে কৰক, মই ভাল পালে প্ৰেমতো কেনেকুৱা হয়, মই নিজে কোনোবাৰ প্ৰেমত পৰিলে আমি বিচাৰোঁ তেওঁ প্ৰেমত পৰাটো, তেনেকে আমাক ইটোৱে সিটোক মই যদি কিবা যেনেকে মৰম কৰোঁ তেনেকে মৰম পাবলৈ আমি এটা আশা কৰোঁ। কিন্তু প্ৰকৃতি এনেকুৱা হয় যে অহৰহভাৱে আমাক দি আছে, নহয় অহৰহভাৱে দি আছে। সেই যিটো মানে গিভিং, যিটো প্ৰকৃতিয়ে যিটো দিব পৰা সেই ক্ষমতাটো, সেইটোৱে মোক বহুত মানে অনুপ্ৰেৰণা দি থাকে। মই নিজে যেতিয়া কাম কৰোঁ, যেতিয়া মই নিজকে প্ৰশ্ন কৰোঁ, যেতিয়া মোৰ কেতিয়াবা খুব হয়, খং উঠে, নহয় বেয়া লাগে, তেতিয়া মই যেতিয়া প্ৰকৃতিৰ ফালে চাওঁ, এতিয়াও এই ইয়াতে এখন খিৰিকী আছে বাহিৰলৈ চাইছোঁ, তেতিয়া কিবা এটা মই সাংঘাতিক ভাৱৰ এটা ঊৰ্জা শক্তি এটা পাওঁ, সেইটো কাৰণে মই ভাল পাওঁ। আপোনাৰ কমাৰ্চিয়েল ছবি কৰাৰ ইচ্ছা আছেনে ভৱিষ্যতলৈ? কেনেকুৱা ধৰণে মই একো আচলতে নাভাবোঁ, মই বেলেগ বেলেগ ধৰণৰ চিনেমা বনাব খোজোঁ। এইটো বেলেগ বেলেগ অকণমান শৈলী, যিটো বস্তু মই চেষ্টা কৰিব খোজোঁ, কেনেকুৱা লাগে যে অ' এইটো মই কৰিলোঁ। যেনেকৈ আগতে মোক বহুতে কয় আপুনি চাগে গাঁৱতেই চিনেমা বনাব, গাঁৱৰেই ফিল্ম, নহয় তেনেকুৱা ধৰণৰ। এইবাৰ এইখন তোৰাজ হাজবেণ্ডত অকণমান বেলেগকৈ এটা চেষ্টা প্ৰচেষ্টা দিয়া হৈছিলে। আৰু এতিয়া অলপতে মেলবৰ্ণত এখন চিনেমা কৰিলোঁ, সেইখন মোষ্টলি এটা ডান্সৰ ওপৰতে হয়, কণ্টেম্পৰেৰী ডান্স, বেলে ডান্স, তাৰপিছত তেওঁ যিগৰাকী মানে মেইন মানে মুখ্য অভিনেত্ৰী তেওঁ হয়, তেওঁ তাৰমানে কাণেৰে নুশুনে, চকুৰেও মানে এই বস্তুটো মানে এনেকে দেখে, কগনিটিভ ভিউ বুলি কয় ভিজনটো এইটো। গতিকে এনেকুৱা এটা বেলেগ ধৰণৰ অভিজ্ঞতা তাতে হৈছে। গতিকে তুমি যেতিয়া কমাৰ্চিয়েলৰ কথা কৈছা, কমাৰ্চিয়েল মানে কি হৈ যায়, এটা মই চিনেমা যেনেকে মই নিজে পাৰ্চিভ কৰিছো, চিনেমা চাই চিনেমাৰ প্ৰেমত পৰি যিটো মই এটা হিচাপে চিনেমা ভাবো, তাত খুব বেছিকে কেনেকে তাক মই বেলেগ ধৰণে, যেনেকে আমাৰ ইয়াতে কমাৰ্চিয়েল এনেকুৱা বস্তুটো কয় যিহেতু আমাৰ গান থাকে, কিছুমান ফাইট ছিকুৱেন্স থাকে বা কিবা কিবি বহুত ধৰণৰ ৰহন সহনাই এটা প্ৰেজেণ্টেশ্যন কৰা হয়, গতিকে মই নিজে এতিয়া নাজানো, সময়ৰ লগত মই গৈ থাকি ভাল পাওঁ, তেনেকুৱা ধৰণৰ সাংঘাতিক এটা প্লান কৰি থোৱা নাই। কিন্তু যদি এনেকুৱা এটা কাহিনী পাওঁ, তাক মই এনেকুৱা ধৰণে মই প্ৰতিস্থাপন কৰিব লাগে যদি মই ভাবোঁ, তেতিয়াহ'লে চাগে মই ভাবি চাম। এতিয়া নতুন প্ৰজেক্ট কিবা হাতত লৈছেনে? নতুন প্ৰজেক্ট ভিলেজ ৰক্সেছ টু আমাৰ পৰা সেইটো এখন চলি আছে, তাক বাদ দিও কিবা কিবি পাইপলাইনত আছে, মানে বেলেগ বাহিৰৰ মানে প্ৰডাকশ্যনৰ লগত কথা হৈ আছে। আমাৰ ফিল্ম ফাইনেন্সৰো এখন বহুত আগতে চিনেমা এখন দিয়া আছিলে, সেইখন শেষ কৰিব পৰা নাই, সেইখন আছে মাই মেলবৰ্ণ বুলি, তাৰ সেইখন পষ্ট প্ৰডাকশ্যন চলি আছে। আৰু ফ্ৰান্সৰ কিবা অন্য এটা মানে কিবা এটা প্ৰডাকশ্যন তেনেকে হৈ আছে, তো হৈ আছে কিবা কিবি। শেষত মোৰ এটা প্ৰশ্ন আছে, যিহেতু আপোনাৰ হাততো সময় কম, গতিকে মই শেষত এটা প্ৰশ্ন কৰিম। আপুনি নাচি অভিনয় কৰি ভাল পাইছিলে যিহেতু সৰুৰ পৰা, গতিকে আপুনি ভাবিছিল নে কেতিয়াবা যে মই ছবি নিৰ্মাণ কৰিম? নাই, কেতিয়াও ভবা নাই। মই যিটো ঠাইৰ পৰা আহিছোঁ এইটো এটা মানে সপোনতো ভবা নাই কেতিয়াবা যে আমি, মই দেখোঁ সৰু সৰু ল'ৰা ছোৱালীবিলাকে গাঁৱত, মই যেতিয়া সোধোঁ তই কি হ'ব বিচাৰ, এনেকৈ সোধোঁ নহয় তই কি হ'ব বিচাৰ, সিহঁতি মানে হঠাৎ পটককৈ কৈ দিয়ে, কোনোবাই পাইলট হ'ব বিচাৰে, কোনোবাই গায়ক হ'ব বিচাৰে, কোনোবাই মানে উকিল হ'ব বিচাৰে। কিন্তু সেই যে পটককৈ কৈ দিয়াটো, সেইটো মই কেতিয়াও মানে মানে ছবি নিৰ্মাতা হ'ম বুলি কেতিয়াও সপোনতো ভবা নাই। এইখিনি সময় আপুনি দিলে আপোনাক ধন্যবাদ জনালোঁ। লগতে আপোনাৰ যি
এছিয়া পেচিফিক স্ক্ৰীন এৱাৰ্ডৰ যি প্ৰগ্ৰেম আছে সেয়া আপুনি শুভেচ্ছা জনাবা। শুভেচ্ছা জনাইছো আমি। আপুনি আৰু আমাক এনেধৰণৰ বহু ভাল ভাল ছবি দি যাওক, আমাৰ অসমৰ নাম আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এইদৰে আপুনি উজ্বলাই নিয়ক, সেয়াই আপোনালোকে এনেকে মৰম কৰি শুভেচ্ছা জনাই থাকিব। তুমি তোৰা জাজমেণ্ট চালা নে নাই? তুমি মই তৰা জাজমেণ্ট চালো, সেইকাৰণে মই ক'ব পাৰিছো যে কভিডৰ পটভূমি বা তৰা এইখিনি কথা ক'ব পাৰিছো। চালো, ভাল লাগিলে ছবিখন। আমি সেইকাৰণে আৰু আপোনাৰ পৰা এনেধৰণৰ আৰু ছবি বিচাৰো। ধন্যবাদ, ইয়াৰ লগে লগে আমাৰ অনুষ্ঠানৰ পৰা বিদায় লৈছো। নমস্কাৰ।